এতিয়া আৰু মই তাৰ দৰে সমানে দৌৰিব নোৱাৰো। ব্যৱসায় বাণিজ্য সকলোবোৰ তাক গতাই দিম, মই ঘৰতেই থাকিম। আৰু এনেওতো কিছুদিন পিছত ঘৰলৈ নতুন আলহী আহিব। আজি ভিন্দুৱে ফোন কৰিছিলে, কাইলৈ আমি যাব লাগিব। কলৈ? মুম্বাই। মুম্বাই? সেই ঠাইত পুলিচ কেনেকৈ আহিল? পুলিচে কেনেকৈ গম পালে গুৰু তাত আহিব বুলি? পৰীক্ষিত, তই মাতিছিলি ন? তই মাতিছিলি? কিয় মাতিছিলি? কিয় মাতিছিলি? তই গম পাইছ নে তাৰ বিনিময় কি হৈছে? বহুত ডাঙৰ ভুল কৰিছে, বহুত ডাঙৰ ভুল কৰিলি তই। কি কৈছ তই? আজিৰ পৰা ৰুদ্ৰাদি বন্ধ নহয়, আমাৰ বন্ধুত্ব ইয়াতে শেষ। কৈ দিবি ইয়াক। সকলোবোৰ ৰেডি আছে, আপুনি চিন্তা নকৰিব। ধামাকা হ'ব, ধামাকা। আপুনি কেৱল টকাখিনি পঠাই দিয়ক, বাকীবোৰ মই চম্ভালি ল'ম। তই চিন্তা কৰিব নালাগে, ৰুদ্ৰই নিজৰ ভুলবোৰ বুজিব। কিন্তু এটা কথা, ভুল দুইটাৰে আছে, ভুল তোৰো আছে, ৰুদ্ৰৰো আছে। মই বন্ধু হিচাপে নিজৰ কৰ্তব্য পালন কৰিছোঁ, বিপদৰ পৰা ৰক্ষা কৰিছোঁ। তোৰ কাৰণে যে বৰষাৰ দেউতাক ঢুকালে তই জাননে? বৰষাৰ দেউতাক ঢুকোৱা নাই, এজন অপৰাধীয়ে শাস্তি পাইছে। যদি মই তেনেকুৱা নকৰোঁ, পুলিচে গুৰুক নাপাই ৰুদ্ৰক উঠাই নিলে হয়। আৰু বৰষা, তাইতো এনেই ফচিল হয়, তাইতো গুৰুৰ লগত থাকি আহিছে। এতিয়া চা, অপৰাধীও শাস্তি পালে, ৰুদ্ৰ বৰষা আইনৰ কবলৰ পৰা মুক্ত হ'ল। ৰুদ্ৰই মোক খং কৰিছিল, মোৰ ওপৰত হাত উঠাইছিল, মোৰ লগত বন্ধুত্ব শেষ কৰিব বিচাৰিছিল। নালাগে, নালাগে ৰাখিব মোৰ লগত বন্ধুত্ব। মই যি উচিত সেয়াই কৰিছো। আৰে দুইটাই যদি তহঁতে এনেকৈ জেদ ধৰি থাকো কেনেকৈ হ'ব? তুই মহৰ যুঁজত সেই বিৰিণাৰ মৰণ হ'ব এতিয়া। আৰু এটা কথা, ৰুদ্ৰই কিন্তু বৰষাক এতিয়ালৈকে কোৱা নাই যে গুৰু ঢুকালে। হাজাৰ হ'লো তাইৰ নিজৰ দেউতাক, তাতে তাই এতিয়া প্ৰেগনেণ্টো। ৰুদ্ৰই কোৱা নাই সঁচা, তাইতো এনেও গম পাব। আজি ৰাতিপুৱাৰ পৰা টিভি চেনেলত সেইটো নিজে বাজি আছে। সেইটো অৱশ্যে ময়ো নভবা নহয়।
আপোনাৰ পুৰস্কাৰ মই গাড়ীত থৈ আহিছোঁ। আপুনি চিন্তা নকৰিব, কাগজে কলমে এতিয়া গুৰুৰ মৃত্যু হৈছে, মোৰ গুলিত গুৰুৰ মৃত্যু হৈছে। গুড, গৈ থাকোঁ। আপোনালোক ভাল মানুহ, আমাৰ দৰে বেয়া মানুহৰ লগত সংগত নথকাই ভাল। আজিহে তোমাৰ লগত গাড়ীত উঠি ভাল লাগিছে। কিয়? তোমাৰ লগত এনিটাইম গোবিন্দ দা আৰু বলু দা আঠা লগা দি লাগিয়ে থাকে নহয়। সিহঁত থাকিলে ভালদৰে ৰোমাঞ্চে কৰিব নোৱাৰে। আচ্ছা, তাৰমানে তুমি মোৰ লগত এতিয়া ৰোমাঞ্চ কৰিবা? কি হ'ল, লাজ কৰিছা নেকি? ধেত, কিয় ইমান জোকাই থাকা তুমি? গাড়ী ৰখোৱা, গাড়ী ৰখোৱা। কি হ'ল? মই আইচক্ৰীম খাম। আইচক্ৰীম? কিয়, তোমাৰ দেখোন গাটো বেয়া। নাই নাই, মই খামেই। তুমি মোক আনি দিবই লাগিব, দিবই লাগিব, দিবই লাগিব। আচ্ছা আচ্ছা, মই তোমাক আইচক্ৰীম খোৱাম, হ'বনে? ব'লা ব'লা। তুমি জানা, আগতে দেউতা আৰু মই কিমান মনে মনে আইচক্ৰীম খাইছিলো। মনে মনে কিয়? মায়ে খাবলৈ নিদিয়ে দেউতাক, বেমাৰ হ'ব বুলি। আচ্ছা, তাৰমানে মই খাবলৈ মানা কৰিলো, মনে মনে খাবা? মই জানো নহয়, তুমি মোক মানা নকৰা। আৰু যদি আইচক্ৰীম খাই বেমাৰ হয় তেতিয়া? ঔষধ খাম। তুমি ইয়াতে ৰোৱা, মই আনি আছো। চাওক, মানে পেচেণ্টৰ ব্ৰেইনত বহুত বেছি আঘাত প্ৰাপ্ত হৈছে আৰু ব্লিডিঙো হ'ল, আৰু আমি সকলোবিলাক চেষ্টা কৰাৰ পিছতো আমি বচাব নোৱাৰিলোঁ। সকলো ঠিক হ'ব যেন লাগিছিল। এতিয়াৰে পৰা আমাৰ জীৱন সমস্যাবিহীন,
আর সংঘাতবিহীন। জীবনে আমালৈ বহু অপ্রত্যাশিত মুহূর্ত লৈ আহে আর সলাই দিয়ে আমার জীবনের গতি। চাওক মানে পেচেণ্টৰ ব্ৰেইনত বহুত বেছি আঘাত প্ৰাপ্ত হৈছে আৰু ব্লিডিঙো হ'ল আৰু আমি সকলোবিলাক চেষ্টা কৰাৰ পিছতো আমি বচাব নোৱাৰিলোঁ। জীৱনৰ আটাইতকৈ ডাঙৰ সত্যটোৱেই হ'ল মৃত্যু। কেতিয়াবা কেতিয়াবা আমি এই সত্য পাহৰি যাওঁ। হেল্ল' হেল্ল' নৱ, ৰুদ্ৰ ষ্টাইল সঁচাই বেলেগতকৈ বেলেগ। এক্সিডেণ্টৰ পিছত ডক্টৰেতো ৰুদ্ৰ নাবাচে বুলিয়ে কৈছিল, কিন্তু ৰুদ্ৰ যুঁজিয়ে থাকিল। মৃত্যু যেন ৰুদ্ৰৰ সন্মুখত হাৰ মানিলে। আজি ছমাহ কমাত থকাৰ পিছত ৰুদ্ৰই চকু মেলিছে। হস্পিটাললৈ নোযোৱা নেকি? বৰুণা যদি হাতীদাহত কৈছে, মই মিছ কৰি আছিলোঁ তোমাক। এতিয়াৰ পৰা কলেকো নাযাওঁ। মা আৰু আইতা ক'ত? মন্দিৰত প্ৰাৰ্থনা কৰি আছে। আৰু বৰষা মামী?
বৰষা যেতিয়া নামে বৰষা যেতিয়া নামে মোৰ ল'ৰাটোক যাতে সি বাস্তৱক স্বীকাৰ কৰিব পাৰে আগত তাই আহিব লাগিছিল মোক নিবলৈ বৌ আছে বৌ ঘৰতে আছে ছমাহ পিছত তই আজি চকু মেলিছ আমি আটাই কিমান ৰৈছো তোৰ বাবে অ ই নবৈটো সৰু ল'ৰা ছোৱালীৰ নিচিনাই কন্দা কটা কৰি আছিলে অকল মইহে কান্দিছোঁ চাগে তইতো কন্দাই নাই এই মই এদিনে কান্দিছোঁ তইতো সদায় কন্দা কটা কৰি আছিলি এদিনহে কান্দিছোঁ সিও একেই কান্দি কান্দি তই ৰুদ্ৰ ৰুদ্ৰ কি হ'ল ৰুদ্ৰ কি হ'ল হা সব ঠিকই আছে ঠিকই আছে সব সোনকালে যাওঁ ভাল বৰষাক চাব বিচাৰিছোঁ আইতাহঁতক কবা মামা আহি পালেহি যোৱা ওকে বৰষা যেতিয়া